ಶಿವ ಪುರಂದರ ಭದ್ರ ನಟಯು ಗಂಧರ ನವನ್ನ ಮನ್ನ ಗೌರಿನಾಥ ಶರ್ವ ಅಜಿಕೆ ದಾರಿನ মানুহ এতিয়াও চাওক কিমান দীঘল লাইন মানুহ দৰ্শন কৰাৰ কাৰণে কালি আমি দৰ্শন কৰিছিলোঁ এই কোণাত আছিলোঁ মোটামুটি পঞ্চাছটামান মানুহ আছিলে আজি কিন্তু বহুত মানুহ পাৰ হৈ গৈছে আৰু এতিয়া বতৰটো ইমান চেঞ্জ হৈ গৈছে এই পাহাৰৰ ওপৰত চাওক পূৰা এতিয়া স্ন'ফল হ'ব আৰু স্ন' পৰিছে আপোনালোকে দেখা পোৱা নাই অলপ অলপ স্ন'ফল হৈ আছে আৰু পূৰা আকাশখন মই আপোনালোকক দেখুৱাইছোঁ ৰ'ব এয়া আকাশখন চাওক পূৰা মেঘ আহি গৈছে আৰু এতিয়া স্ন'ফলো আৰম্ভ হৈছে অলপ অলপ মানে আহিছে আৰু অলপ অলপ আহি গৈছে স্ন'ফল আৰু এতিয়া আমি তলত নামি যাম আৰু এতিয়া প্ৰায় আমি ৰুমৰ পৰা চেক আউট কৰিলোঁ বেগ লৈ ল'লোঁ আৰু এক ভায়া মিলা হে ৱো হে হেল্ল' দোস্তো এমপি সে এমপি ইন্দোর সে কা ইন্দোর সে ইন্দোর সে ওকে আপ আজ আজ আ রহে হ্যায় নি কল আ গয়ে থে হম অর অভি কল সুবহ নিকল জায়েগে কল সুবহ নিকল জায়েগে এক দিন কা ওকে ওকে ও আপকা নাম বতাইয়ে নীলেশ পাওয়ার নীলেশ পাওয়ার ওকে ভাই ठीक है अच्छा लगा मिलकर कभी आशा माना गुवाहाटी में ठीक है जी जी और आम एवं ऊल्ई जायार ठीक है बंधुक अपने चाय थक पूरा यू भिडिओ कमप्लीट आम सोनप्रयोग जो जा देख पा तो गाइस केदारनाथ अहर एट ड्रीम आटो ड्रीम कमप्लीट हल मोर पिछपिने से केदारनाथ बाबा और आम एम उभतन जत्रा आरम्भ हल आम तलत नमा स्टार्ट कर दिल एगार बजा আৰু গাইজ সেইপিনে চাওক মানুহ মন্দিৰত যোৱাৰ কাৰণে কিমান মানুহ দীঘল লাইন হৈ আছে সেইপিনে চাওক কিমান দীঘল লাইন মন্দিৰত সোমোৱাৰ কাৰণে আমি কালি সন্ধিয়া দৰ্শন কৰি পেলাই বহুত ভাল কাম কৰিছোঁ আৰু এওঁলোকৰ দৰ্শন কৰোঁতে নাই বোলে তিনি চাৰি ঘণ্টা লাগি যাব গাইজ যিহেতু ইয়াত স্ন'ফল আৰম্ভ হৈ গৈছে ইমানে ঠাণ্ডা দিছে কি কম আৰু ইয়াৰ লোকেশ্যনটো চাওক আৰু পিছপিনে মন্দিৰ মানে অলপমান আগৰ পৰাই লাইন পাতিছে আৰু আমি এতিয়া ওলাই আহিলোঁ আৰু ইয়াৰ কাষত আছে মন্দাকিনী নদী মানে ইয়াৰে যিটো পুৰণি ৰাউট আছিলে পুৰণি ৰাইডটো আছিলে এইপিনেৰে আছিলে কিন্তু যেতিয়া কি হ'ল বানপানী আহিছিলে সেই বানপানীৰ ফলত এইপিনে ভাঙি গৈছিলে মই দেখাই আছোঁ ৰ'ব ইয়াৰে চাওক পাহাৰৰ পৰা এটা নিজৰা বৈ আহিছে কি ধুনীয়াকৈ আৰু এয়া মন্দাকিনী নদী এই নদীতে হৈছিল বহুত মানে বানপানী হৈছিলে ইয়াৰ দলং চলং ভাঙি গৈছিলে আকৌ নতুনকৈ ইয়াত বনালে এইবিলাক পূৰা খান্দি লৈ উটুৱাই লৈ গৈছিলে ইয়াত সব যেতিয়া 2013 বানপানী আহিছিলে আৰু ইয়াত মেইন গেটত ইয়াত লিখা আছে নগৰ পঞ্চায়ত কে আপকি সুখ যাত্ৰা কি কামনা কৰতা হে পুনৰ আগমন কি গাইজ আমি আহি আহি মোটামুটি এক কিলোমিটাৰ আহিলোঁ চাগে আৰু অসমৰ এটা গ্ৰুপ লগ পালোঁ 13 কিলোমিটাৰ ভিডিঅ'টো কৰা নহ'ল মানে ৰেকৰ্ডিং নহ'ল সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ 4 জনমান লগ পাইছোঁ বাকীখিনি তলত আছে চাগে যদি লগ পাওঁ আপোনালোকক দেখুৱাই আছোঁ আৰু মই যে কৈছিলোঁ আমাৰ অসমৰ মানুহ আহিছে বোলে ইয়াৰ লগ পাই গৈছোঁ দাদা নাম কি আপোনাৰ মোৰ নাম উৎপল কলিতা ঘৰ নলবাৰীত আৰু মোৰ নাম দেৱজিৎ হালৈ মই নলবাৰীয়ে হয় গুৱাহাটীত থাকো এতিয়া বৰ্তমান মই এতিয়া ফুৰিবৰ কাৰণে যাম আমাৰ 14 জনীয়া দল এটা আহিছোঁ আমাৰ সকলোৱে নলবাৰীৰ পৰা আহিছোঁ একেলগে তাতে এজন মহিলা আছে এজন শিশু আছে লগত আমাৰ সকলোৱে ঘৰাৰে আমি লগ পাইছোঁ অলৰেডি এতিয়া আৰু আমাৰ এই বন্ধুবোৰ লগ পালোঁ ভাইটিবোৰ লগ পালোঁ আমি একে নলবাৰী গুৱাহাটী অসমৰে হয় আমি সকলোৱে সেইকাৰণে ভাল লাগিছে আমাৰ জয় শ্ৰীৰাম আৰু হৈ আছে বৰ্তমান স্ন'ফল
আমি বহুত নামি আহিলো, এয়া যে দেখিছিলে তার সেই পাৰৰ পৰা নামি আহিছো আমি। দেখিছো চাগে অলপ অলপ স্নোফল হৈ আছে পাহাৰত। মেইন মানে কেদাৰনাথতো এতিয়া বহুত হেভি স্নোফল হৈছে, আমিতো বহুত নামি আহিলোঁ সেইকাৰণে ইয়াত অলপ কম হৈছে। আৰু আমি ওপৰৰ পৰা নামি অহা এক ঘণ্টা পোন্ধৰ মিনিটমান হ'ল আৰু আহি প্ৰথমতে ব্ৰেক লৈছোঁ, চাহ ব্ৰেক। কি যে শান্তি লাগিছে গৰম গৰম চাহ খাই, আজিৰ দিনটোৰ প্ৰথম চাহ, মজা আৰু হৈ আছে স্নোফল বাহিৰত। ব্ৰেকফাষ্ট কৰি আহি পাই গ'লোঁ চানি কেম্প, ইয়াতে ব্ৰেকফাষ্ট চেকফাষ্ট কৰিব পাৰে। তো গাইজ, এই মাত্র এই মোর পিছপিনে এখানে উখা দেখিছে এক্সিডেন্ট হয়ে গেল, গির গিয়া অভি আর এক গিরা পুরা সির ফট গিয়া উসকা। বাপ রে বাপ, ক্যা ডেঞ্জারাস সিন হে ভাই, কিমান বাপরে বাপ কি ডেঞ্জারাস, ইমান পিছল হয়ে আছে, ঘোড়াই মানে কন্ট্রোল করব পারা নাই, এটা ঘোড়া আহি এটা খুন্দা মারিছে, এজনী ছোৱালীৰ পুরা এই কানবিলাক এইখিনিতে ফাটি গৈছে। মই গোটেই বস্তু বাহিনীখিনি থৈ ছোৱালীজনীক তুলি দিছোঁ আৰু লগে লগে ইয়াত মেনেজমেণ্ট, এইটো ইয়াত মেনেজমেণ্ট ডক্টৰবিলাক ৰখি আছে। সো তারে ম্যানেজমেন্ট, যেটু রুদ্রপ্রয়াগর ম্যানেজমেন্ট বোর্ড আছে, তারে মানুষ আনি পেলায় ছোৱালীজনীক লৈ গল, কোর ছোৱালী নাজানো, লগত কোর আছে নাজানো, কিন্তু ভয়ঙ্কর এক্সিডেন্ট আর বাপরে বাপ ডেঞ্জারাস। মোর পিছপিনে থাকব পারে ইয়া ওখ, ইয়াত মানে আরো যদি 5 মিনিট থাকবো আপনাদের আরো এক্সিডেন্ট দেখা পাব, মা কসম এনেকুৱা এক্সিডেন্ট যোৱাকালি আহতে দেখিছিল, কিন্তু এটা ফার্স্ট টাইম আজি এনেকা লাইভ দেখিল, প্লাস মই নিজে তুলি দিছো তাই ছোৱালীজনীক, পানি মারি দিছো, পানি খুয়াই দিছো, কি কম আর ভয় লাগি গেছে বে। কিন্তু আৰু এটা মানে আপোনালোকক কৈ দিওঁ, যেতিয়া আপোনালোকে ৰিটাৰ্ণ জাৰ্ণি আহিব, মানে যেতিয়া আপোনালোকে ৰিটাৰ্ণ জাৰ্ণি আহিব, ঘোঁৰা কেতিয়াও নল'ব, বহুত শ্লিপ কৰে, চ' পৰাৰ চান্স থাকে, বহুত সাৱধান বিৱাৰ। যেতিয়া আপোনালোকে ৰিটাৰ্ণ আহিব প্লিজ ঘোঁৰা নল'ব কেতিয়াও, লগা হ'লে হেলিকপ্টাৰত যাওক, এসপ্তাহ আগত বুকিং কৰক, কিন্তু লগা হ'লে খোজকাঢ়ি আহক, কিন্তু ঘোঁৰাত নাহিব, একদম বাপৰে বাপ ডেঞ্জাৰাছ চিন ভাই। আৰু যিজন যিটো ঘোঁৰাত আছিলে সেই ঘোঁৰাটো লগে লগে পলাইছে, সি কোনটো ঘোঁৰাত আহিছে কি আহিছে কোনো খবৰ নাই, ঘোঁৰাৰ মানুহজন লগে লগে গাইব হৈ গৈছে। আৰু গাইজ চাওক, মানে পুৰা স্ন'ফল হৈ আছে, আমি মোটামুটি 4-5 কিলোমিটাৰ আহিলোঁ, পুৰা স্ন'ফল হৈয়ে আছে, কিন্তু কেদাৰনাথত এতিয়া বেছি হেভি স্ন'ফল হৈছে, কাৰণ মোৰ পিছপিনে চাওক আকাশখন দেখাই নাপায় আৰু বহুত ভিৰ ৰাস্তাত, ঠাণ্ডা বহুত, আৰু ঠাণ্ডাত ঠাণ্ডা ঠাণ্ডা নিম্বু পানী খাই আছোঁ, অলপ এনাৰ্জি হোৱাটো জৰুৰী, আৰু পুৰা স্ন'ফল হৈ আছে। আমি 7.5 কিলোমিটাৰমান আহিলোঁ, 11টাত আহিছিলোঁ আৰু এতিয়া 1:40 হৈছে, স্ন'ফল চাওক না, স্ন'ফল পুৰা হেভি স্ন'ফল হৈ আছে। পুৰা স্ন' দেখিছে নে নাই, কেনেকুৱা স্ন', একদম পুৰা হেভি স্ন' হৈ আছে বৰ্তমান, ওপৰত চাওক পুৰা হেভি স্ন'। গঙ্গা হে তেরি জটা মে, আপোনালোকে ৰাস্তাটো চাওক পুৰা বগা বগা হৈ গৈছে, পুৰা স্ন', ইয়াস ইয়াস চাওক অলপ অলপ জমা হৈ গৈছে, আল্টিমেট স্ন'।
আর ঠান্ডা বহুত লাগিছে এতিয়া ঠান্ডা বহুত হৈছে আৰু পাই গৈছো এজন বঙাইগাঁৱৰ মানুহ তাৰ নামটো কলিতা ৰাজীৱ দাস ইয়াছ মোৰ দাস পুৰা দাস দাস মিলি গৈছো কেদাৰনাথত আৰু হৈ আছে পুৰা হেভি স্ন'ফল কেনেকুৱা এক্সপিৰিয়েঞ্চ বঢ়িয়া বঢ়িয়া কেইজন আহিছা চাৰিজন বঢ়িয়া ভাল লাগিল লগ পাই জয় আই অসম জয় আই অসম আমি ওপৰৰ পৰা ন কিলোমিটাৰ মান নামি আহিলোঁ কিন্তু এতিয়াও স্ন' শেষ হোৱা নাই মই বডিটো চাওক পুৰা চাওক কেনেকুৱা কেনেকুৱা এটা জেকেট আৰু আমাৰ জোন ভাই চোৱা জোন ভাই গাটো চাওক অ' ভাই চাওক কেনেকুৱা তামান স্ন'ফল হৈ আছে ফাইনেলি পাই গ'লোঁ ৰামবাৰা মানে কেদাৰনাথ যিখন মুভিত ছোৱালীজনীয়ে সুশান্ত সিঙক যে কৈছিলে এ ভাই ৰামবাৰাটোক যাওঁগৈ এয়া তলত এয়াই হৈছে ৰামবাৰা মই ভালকৈ আপোনালোকক দেখুৱাই আছোঁ ৰ'ব মানে কি আগতে বিৰাট ডাঙৰ ইয়াত এখন গাঁৱৰ নিচিনাকৈ আছিল দোকান আছিল বহুত কিবা কিবি আছিলে যেতিয়া পানী বানপানী আহিলে ইয়াত ওপৰৰ পৰা চাওক যেতিয়া পানী আহিছিলে তেতিয়া ইয়াত সকলো উটুৱাই লৈ গ'ল এই যিখন ব্ৰিজ আছে ইয়াৰে কাষত চাওক এইখন এখন ব্ৰিজ সেইখনো উটুৱাই লৈ গৈছিলে এয়া হৈছে ৰামবাৰা আৰু আমি এতিয়া এইপিনে যাব লাগিব আৰু চাওক গাইজ আমি কিমান ওপৰত উঠি আহিছিলোঁ লাঠি দি মই দেখুৱাই আছোঁ এই পাহাৰৰ সিপাৰে গৈছিলোঁ আমি এই পাহাৰৰ সিপাৰে আৰু ইমান দূৰ আহি গ'লোঁ ৱাও আল্টিমেট আৰু ৰামবাৰা ব্ৰিজ পাই গ'লো হিমবলি আৰু এতিয়া সময় হৈছে 2:30 মানে আমি ওপৰৰ পৰা অহা 3.5 ঘণ্টা হৈ গ'ল 3.5 ঘণ্টাত আমি 10 কিলোমিটাৰ আমি খোজকাঢ়িলোঁ আৰু 6 কিলোমিটাৰ বাকী আছে হিমবলিৰ পৰা বহুত ঠাণ্ডা ৰে বহুত ঠাণ্ডা কপাই দিছে বৰফ পৰি আছিলে বৰফ গলি এতিয়া বৰষুণ হৈ গ'ল হিমবালি পাৰ হৈ অহাৰ পিছত পালোঁ এটা ধুনীয়া নিজৰা চাওক পানী কিমান ওপৰৰ পৰা নামি আহিছে ইয়াৰ ওপৰৰ পৰা পানী নামি আহিছে ইমান ধুনীয়া আল্টিমেট আৰু একদম তলত বৈ গৈছে আৰু গাইজ আমি আহি আহি প্ৰায় 18 কিলোমিটাৰ আহিলোঁ আৰু 2 কিলোমিটাৰ বাকী আছে আৰু এতিয়া 4:30 এয়া পিছৰ পাহাৰখন মানে বহুত বৰফ মই বেক কেমেৰাৰে আপোনালোকক দেখুৱাইছোঁ এয়া চাওক লাঠিডালৰ ওপৰত কেনেকুৱা স্ন' হৈছে ৰাতিপুৱা ইমান নাছিলে আমি আহোঁতে অলপ স্ন'ফল হৈছিলে কিন্তু এতিয়া বহুত স্ন'ফল হৈছে ওপৰত সেইকাৰণে চাওক কেনেকুৱা পাহাৰ একেবাৰে বগা হৈ গৈছে অ' মাই গড তো গাইজ আৰু বেছি দূৰ নাই মাত্ৰ 500 মিটাৰ আছে মানে এইটো লাষ্ট ষ্টপেজ ঘোঁৰাৰ ইয়াতে আহি ঘোঁৰাবিলাক ৰখে আৰু বেছি দূৰ নাই পাই গ'লোঁ আৰু গৌৰীকুণ্ড ফাইনেলি পাই গ'লোঁ গৌৰীকুণ্ডৰ চেকিং পইণ্ট ইয়াত উত্তৰাখণ্ডৰ পুলিচ আছে ৰখি সেইটো হৈছে চেকিং পইণ্ট আৰু আমি গৌৰীকুণ্ড পূৰা পাই গ'লোঁ আৰু গৌৰীকুণ্ডত আপোনালোকে থাকিব বিচাৰিলে ইয়াত থাকিব পাৰিব ইয়াতে হোটেল এইবিলাক ওপৰত হোটেল আছে ইয়াতে আপোনালোকে 2000-3000 ভিতৰত আপোনালোকে ধুনীয়া ধুনীয়া ৰুম পাই যাব কিন্তু আমি থাকিম সোণপ্ৰয়াগত তো গাইজ আহি পাইছোঁ গৌৰীকুণ্ড আৰু গৌৰীকুণ্ডত ইয়াৰ গৰমা গৰম মছলা মেগী খাইছোঁ লৈছে 50 টকাকৈ আমাৰ 3 জনৰ 150 টকা লৈছে একদম ধুনীয়াকৈ বনাইছে আৰু এতিয়া খাম গৰম গৰম বহুত ঠাণ্ডা দিছে আৰু গৌৰীকুণ্ড ফাইনেলি আহি পালোঁ আমি গাইজ এয়া হৈছে লাষ্ট পইণ্ট কেদাৰনাথ যাত্ৰাৰ লাষ্ট চিৰি আহি পালোঁ হৰ হৰ মহাদেৱ এয়া
आरम्भ यार ट्रेक स्टार्ट है सो आम फाइनली पाल और इतना पाँचा बजि से आम छा समय लगिले मैं अलग मजद रेस्ट लीसिल न तो आम छा लगिले एकदम धुनिया के पाल गौरीकुंड और इतना यार ट्रेकार लम ट्रेकार लल जाम टू सोनप्रयाग एकदम मजा अल्टिमेट आम ट्रिप तो छः घंटा कमप्लीट करूँ ट्रेक आम नामी आहते तो भिडिओ तो चाय अपने के पासे निश्चय कमेन्ट कर दी कारण बहुत कष्ट करें जो भिडिओ चाय भल पाले लाइक कमेन्ट कर नतुनक मोर चेनेल चाय से तेल सबसक्राइब कर नपहर गए नेक्स्ट भिडिओ आपको लग पाई आज विदा लैसा बाय बाय। नमो नमो जी शंकर भोलेनाथ शंकर।